তুলসী আমাৰ ঘৰৰ সকলোৰে ঘৰতে তুলসী আছে তো ঠিক তেনেকুৱা ধৰণে তুলসীৰ পাত জালুক আদা আৰু এটা গুৰুত্বপূৰ্ণ বস্তুৰ কথা কম মই পান আমাৰ যেটো তামোলৰ লগত খোৱা পান হয় সেই পান লব আপোনালোকে তাৰ পিছত আপোনালোকে ডালচেনি লব আৰু লং লব এই বস্তু কেইটা আপোনালোকে মিক্স কৰি এটা হাৰ্বেল ট্ৰি বনাব যেটো মই কাঢ়াৰ কথা আগতে কৈছিলো হাৰ্বেল ট্ৰি হয় তো আপোনালোকে এই বস্তু কেইটা মিক্স কৰি গুটেই কেইটা বইল কৰিব পানখন 3-4 টুকুৰা কৰি আপোনালোকে পানীত গৰম পানীত দি দিব তুলসী 2-3টা পাত বা 4-5টা পাত আপোনালোকে দি দিব জালুক আপোনালোকে কোৱান্টিটি যিমান পৰিমাণৰ আপোনালোকক লাগে সিমান জালুক দিব আদা দিব টুকুৰাই হক গুৰিয়েই হক আদা দিব আৰু লং দুটামান তাত পেলাই দিব পাৰিলে খুন্দি লৈ পেলাই দিব এটা হাৰ্বেল ট্ৰি বনাই খাব দিনে আপোনালোকে 3-4 বাৰ কৈ খালে খুব ভাল ৰিজাল্টস পাব এইটো আপোনালোকে কৰি চাব 2 নম্বৰ দিহা আৰু এই বস্তু কেইটা বিশেষকৈ তুলসী আমাৰ এন্টি ইনফ্লামেটৰী আৰু এন্টি এলাৰ্জিক হয় এই গুটেই বস্তু কেইটা মই প্ৰথম দিহাটোত যেটো কলো বা এইটোত যি কেইটা কথা কৈছো গুটেই কেইটা আমাৰ এন্টি ইনফ্লামেটৰী হয় আৰু এন্টি এলাৰ্জিক হয় ঠিক আছে তো সেইভাবে আপোনালোকে পানী লগা চৰ্দি কাহৰ পৰা খুব ভাল উপশম পাব